নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অৰুপাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি মোৰ পাকঘৰত কি বনাওঁ সকলোৱে চাওঁ। এয়া চাওকচোন, আজি মই পাকঘৰত বনাবলৈ লৈছোঁ এবিধ মিঠা ৰেচিপি, ৰঙীন বৰফি, কালাৰফুল বৰফি। এয়া চাওকচোন, দেখিবলৈ বৰ সুন্দৰ হৈছে। প্ৰিয় বন্ধু বান্ধৱীসকল, এয়া মই ব্ৰেড লৈছোঁ, ব্ৰেড 8খন লৈছোঁ। এই ব্ৰেডখিনি সৈতে আৰু দুটা বস্তু মিলাই মই এটা সুন্দৰ বৰফি বনাম। চাওকচোন, এই মই ব্ৰেডৰ কাষকেইটা কাটি লৈছোঁ। এয়া চাওকচোন, ব্ৰেডৰ কাষকেইটা মই সুন্দৰকৈ কাটি ল'লোঁ। লৈ এইখিনি মই এতিয়া মিক্সিত পিচি ল'ম, গুড়ি কৰি ল'ম। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে মোৰ পেজটো ফ'ল' কৰিব। এয়া চাওক, মই গুড়া কৰি ল'লোঁ। এই মিক্সিত দি ব্ৰেডৰ টুকুৰাখিনি এনেকৈ গুড়া কৰি লৈছোঁ। এয়া চাওক, ইয়াতে মই এতিয়া গাখীৰৰ পেকেট প্ৰথম দিলোঁ নাৰিকলৰ গুড়া। নাৰিকল এয়া মই গুড়া কৰি লোৱা নাৰিকল দিছোঁ। তাৰপিছত অকণমান ইলাচি কৰি দিছোঁ। তাৰপিছত অকণ এইখিনি মিলাই দিছোঁ। ইয়াতে মই আমুল পাউডাৰৰ গাখীৰটো দিছোঁ, 2টা পেকেট, 10 টকীয়া পেকেট 2টা দিছোঁ। এয়া চাওকচোন, গোটেইখিনি সুন্দৰকৈ মিলাই ল'ম। তাৰপিছত এয়া চাওক, সুন্দৰকৈ মিলাই লৈছোঁ। তাৰপিছত ইয়াতে মই গাখীৰৰ গাখীৰৰ যদি ওপৰত মালাই উঠে সেইখিনি দুদিনৰ গাখীৰৰ মই মালাইটো গোটাই থৈছিলোঁ ফ্ৰিজত। থৈ এইখিনি এনেকৈ ধুনীয়াকৈ স্মুথ এটা ডো তৈয়াৰ কৰি ল'ম। এয়া চাওক, এয়া তাৰপিছত দিলোঁ মই চেনি 2 চামুচ। মিঠা খাই বেছি ভাল পোৱা মানুহবিলাকে বেছি দিব পাৰে, আৰু কম ভাল পোৱাবিলাকে আজিকালি মিঠাটো কমাই খায়ে মই কমাই দিছোঁ। এয়া চাওক, চেনিখিনি ধুনীয়াকৈ গুড়া চেনি সানি লৈছোঁ। চেনিখিনি গুড়া কৰি ল'লোঁ মই মিক্সিত। এয়া চাওকচোন, ইউটিউবত যদি চাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব লৈ নাপাহৰিব দেই। যদি ভাল পায় আপোনালোকে সৰু এটা কমেণ্ট দিবচোন। কমেণ্টটো দিলে ভাল লাগে, যিকোনো কাম এটা কৰিবলৈ উৎসাহ পাওঁ। আপোনালোকৰ এটা কমেণ্টে আমাক সহায় কৰিব, এটা উৎসাহ যোগাব কাম কৰিবলৈ। তাৰপিছতে মই অকণমান ফুড কালাৰ দিছোঁ। এই দুভাগ কৰি লৈ পেলাই ব্ৰেড আৰু মিশ্ৰণটোৰ দুভাগ কৰি লৈ মই এয়া অকণমান ফুড কালাৰ মিলাই দিছোঁ। তাৰপিছত এইখন ট্ৰেখনত মই অকণমান বাটাৰ সানি দিছোঁ। তাতে মই এতিয়া মিশ্ৰণটো ধুনীয়াকৈ তাতে থেপি দিম। এনেকৈ বৰফি কাটিব পৰাকৈ ধুনীয়াকৈ বহলাই মিহিকৈ। তাৰপিছত এয়া চাওক, সুন্দৰকৈ বহলাই দিছোঁ। সেয়া তাৰপিছত মই ফুড কালাৰ সানি থোৱা মিশ্ৰণখিনিও এনেকৈ ইয়াৰ ওপৰত লগাই সমান কৰি দিম। এয়া চাওকচোন, এতিয়া 2টা লেয়াৰ হৈ গ'ল। সমানকৈ এনেকৈ মেন কৰি তাৰপিছত 1 ঘণ্টামান সময় ফ্ৰিজত ৰাখি তাৰপিছত এনেকৈ বৰফি কাটাৰ দৰে ধুনীয়াকৈ এনেকৈ কাটি দিব। এয়া চাওক, মই কাটি দিছোঁ যাতে পিচকৈ বৰফি ওলাই আমি ধুনীয়াকৈ পূজা আৰু বিহু আহি আছে, আলহীক সুধিব পাৰোঁ আমি ধুনীয়াকৈ। তৎক্ষণাত হয় মিঠাইটো, কিন্তু খাবলৈও ইমান টেষ্টি। আপোনালোকে বনাই খাই চাবচোন, বহুত সুন্দৰ। আৰু কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্টত জনাবলৈ নাপাহৰিব দেই। এয়া চাওক, বহুত ধুনীয়া মিঠাই এটা তৈয়াৰ হৈ গ'ল। দেখিবলৈও খুব ধুনীয়া আৰু খাবলৈও বহুত টেষ্টি হয়, বহুত ধুনীয়া হয়। এয়া চাওকচোন, এয়া কমেও মোৰ 7-8খন ব্ৰেডতে কমেও 20 পিচমান হ'ল মিঠাই তৈয়াৰ হৈ গ'ল। এয়া চাওক, সুন্দৰ এয়া কাটি পেলাই। এয়া চাওকচোন, কিমান ধুনীয়া কালাৰফুল হৈছে। এনেকৈ বনাই খাব আৰু আলহীক সুধিব পাৰিব পূজা আৰু বিহুত দেই। ধন্যবাদ। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।